নিজৰ পিতৃৰ সুখ কি যদি তুমি কোটি টকীয়া অট্টালিকা নিৰ্মাণ কৰিছা আৰু তোমাৰ মনত সুখ নাই আৰু তুমি এখন মাৰ্চিডিজত ঘূৰিছা ৰাতি যদি তুমি স্লিপিং টেবলেট খাই শুব লগা হৈছে তুমি সফল ব্যক্তি নহয় তুমি খেতি কৰিছা কিন্তু নিজৰ পিতৃ মাতৃক সন্মান কৰি ভালকে ৰাখিছা তুমি এজন সফল ব্যক্তি কিছুমান ল'ৰা আছে বেয়া নাপাবা এইটো কথা কোৱাৰ বাবে মাক দেউতাকক ব্যৱহাৰ কৰিব নাজানে ঘৰৰ পৰা যেতিয়া ফোন আহে মই লক্ষ্য কৰি থাকো এইবোৰ কথা যদি এইফালৰ পৰা কিবা এটা ফোন আহিছে এইফালৰ পৰা মানে কোন ফালৰ পৰা এইফালৰ পৰা টু কথা পতাৰ সুৰ ইমান সলনি হয় কোৱা মানে ইমান সুৰ তাল লয় সময়ে সময়ে ভাত খালা আৰু ঘৰৰ পৰা যেতিয়া ফোন আহে মই লক্ষ্য কৰো তোমালোক নহয় তেনেকুৱা কিন্তু তেনেকুৱা নকৰিবা পাপে চুব ঘৰৰ পৰা যেতিয়া ফোন আহে এজন ল'ৰাৰ বেছিভাগে ছোৱালীখিনিয়ে নকৰে ছোৱালীখিনিয়ে এনেও ভাল আধাতকে নিজৰ বাবে এটা হাতচা পৰিব অনলি ফৰ গাৰ্লছ ল'ৰাবিলাকে বহুতেই কৰে ঘৰৰ পৰা ফোনটো আহিল নহয় হেল্ল' কি হৈছে সময় নাই নাপায় মাক দেউতাকক তেনে ব্যৱহাৰ কৰিব নাপায় মানে এনেকুৱা দেখায় যাৰ যেন পৃথিৱীত সময়ে নাই তেতিয়া কি হয় জানা আমাৰ আয়ে কষ্ট পায় যে মোৰ ল'ৰাই এনেকুৱা ব্যৱহাৰ কৰিছে কিন্তু তোমালোকক নকয় কেতিয়াও যে মই কষ্ট পাইছো কিন্তু সদায় মনত ৰাখিবা আমি যদি কটু ভাষাৰে ব্যৱহাৰ কৰি মাক দেউতাকক সম্বোধন কৰো ফোনটো ধৰোতে যদি আমি চিঞৰ বাখৰ কৰো আমাৰ আই বোপাই কষ্ট পায় যদি তেনে কৰিছে আজিৰ পৰা তেনে নকৰিবা মায়ে ফোন কৰিলে 5 মিনিটৰ বাবে হলেও মা কোৱা ভালকে মাক সন্মান কৰি কথা কবা নাই কোৱা বুলি তোমালোকে মই জানো কিন্তু কি হ'ল এই শব্দ ব্যৱহাৰ নকৰিবা কেতিয়াও কেইদিনমান আগতে যোৰহাটত এটা মৃতদেহ উদ্ধাৰ হ'ল কংকাল মৃতদেহো নহয় বিছনাত পৰি থকা এটা কংকাল পিছত আমি গম পালো নিউজতো প্ৰচাৰ হ'ল আপোনালোকে গম পাইছে যে এজনী আইতা 15 দিনে এটুপি পানীও খাব নাপায় মৃত্যুবৰণ কৰিছে খবৰটো পাইছিলা নাই মৃতদেহ পচি গৈছে মানে 2 মাহ মান আগতে ঢুকাইছে কেৱল কংকাল বাকি আছে বাকি সমগ্ৰ শৰীৰ পোকে খাইছে মই প্ৰথমতে ভাবিলো যে কোনো ল'ৰা ছোৱালী নাই নেকি চাওতা কোনো নাই নেকি পিছত গম পালো দুজন পুতেক ডাঙৰ পুতেকজন ইঞ্জিনিয়াৰ দেৰাদুনত থাকে ইঞ্জিনিয়াৰ ক'ত থাকে দেৰাদুনত সৰু পুতেক ইঞ্জিনিয়াৰ ক'ত থাকে আমেৰিকা য'ত হয়তো মোৰ নিচিনা মানুহ কেতিয়াও যাবই নোৱাৰো ইমান টকা লাগে তেওঁ তাত বহি সেটেল হৈছে দুজন পুতেক ইঞ্জিনিয়াৰ মাকে খাবলৈ নাপায় মৃত্যুবৰণ কৰিছে মৃতদেহ পচি গৈছে